পঞ্চায়তে ঘূৰিব বিধায়ক একোটা পঞ্চায়তৰ দায়িত্ব ল'ব একোজন বিধায়কে পঞ্চায়ত ভিত্তিক ভোটৰ দায়িত্ব ল'ব লাগিব বিধায়কে এই তৎপৰতাৰে এতিয়া অগ্ৰসৰ হ'ব শাসকীয় বিজেপি নৱেম্বৰৰ দ্বিতীয় ভাগত অসমৰ পাঁচটা বিধানসভা সমষ্টিত অনুষ্ঠিত হ'ব উপনিৰ্বাচন বিহালী চামগুৰি বঙাইগাঁও চিগলি আৰু ধলাইত এই উপনিৰ্বাচন অনুষ্ঠিত হ'ব ইয়াৰে বিহালীৰ বাবে বিজেপিয়ে প্ৰস্তুত কৰিছে বিশেষ ব্লু প্ৰিণ্ট বিহালী সমষ্টিৰ সোতৰটা পঞ্চায়তত দায়িত্ব দিব সোতৰ বিধায়কক প্ৰতিটো পঞ্চায়তৰ দায়িত্ব ল'ব একোজন বিধায়কে তদাৰকি কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীক সহায় কৰিব মন্ত্ৰী পীযুষ হাজৰিকাই নিউজ এইটিনৰ হাতত পৰা তথ্যমতে পঞ্চায়ত ভিত্তিত দায়িত্ব দিবলগীয়া বিজেপিৰ বিধায়কসকলৰ তালিকাত আছে ভুৱন পেগু দিগন্ত কলিতা মানৱ ডেকা চক্ৰধৰ গগৈ সুৰেণ ফুকন ৰূপেশ গোৱালা নৱকুমাৰ দলে পদ্ম হাজৰিকা গণেশ লিম্বু প্ৰমোদ বৰঠাকুৰ উৎপল বৰা ডক্টৰ অমিয় কুমাৰ ভূঞা এইসকল বিধায়কে বিহালী সমষ্টিৰ উপনিৰ্বাচনত পঞ্চায়ত ভিত্তিত দায়িত্ব পালন কৰিব লাগিব বিজু কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ পঞ্চায়তে পঞ্চায়তে ঘূৰিব বিধায়ক একোটা পঞ্চায়তৰ দায়িত্ব ল'ব একোজন বিধায়কে পঞ্চায়ত ভিত্তিক ভোটৰ দায়িত্ব ল'ব লাগিব বিধায়কে এই তৎপৰতাৰে এতিয়া অগ্ৰসৰ হ'ব শাসকীয় বিজেপি নৱেম্বৰৰ দ্বিতীয় ভাগত অসমৰ পাঁচটা বিধানসভা সমষ্টিত অনুষ্ঠিত হ'ব উপনিৰ্বাচন বিহালী চামগুৰি বঙাইগাঁও চিগলি আৰু ধলাইত এই উপনিৰ্বাচন অনুষ্ঠিত হ'ব ইয়াৰে বিহালীৰ বাবে বিজেপিয়ে প্ৰস্তুত কৰিছে বিশেষ ব্লু প্ৰিণ্ট বিহালী সমষ্টিৰ সোতৰটা পঞ্চায়তত দায়িত্ব দিব সোতৰ বিধায়কক প্ৰতিটো পঞ্চায়তৰ দায়িত্ব ল'ব একোজন বিধায়কে তদাৰকি কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীক সহায় কৰিব মন্ত্ৰী পীযুষ হাজৰিকাই নিউজ 18ৰ হাতত পৰা তথ্যমতে পঞ্চায়ত ভিত্তিত দায়িত্ব দিবলগীয়া বিজেপিৰ বিধায়কসকলৰ তালিকাত আছে ভুৱন পেগু দিগন্ত কলিতা মানৱ ডেকা চক্ৰধৰ গগৈ সুৰেণ ফুকন ৰূপেশ গোৱালা নৱকুমাৰ দলে পদ্ম হাজৰিকা গণেশ লিম্বু প্ৰমোদ বৰঠাকুৰ উৎপল বৰা ডক্টৰ অমিয় কুমাৰ ভূঞা এইসকল বিধায়কে বিহালী সমষ্টিৰ উপনিৰ্বাচনত পঞ্চায়ত ভিত্তিত দায়িত্ব পালন কৰিব লাগিব বিজু কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ